মূৰমায়ান বৈভৱ বিভৱকলখি বিপৰীত তুমি মহামুনিৰ হিত হৈ ব এৰা মাতোহ গুচিবে তোমাৰ মোৰ অযশগুণ যত কৰিব ভগৱন্তই নাৰদক সেই পূৰ্বতেই এয়া লীলা কথা কৈ আছে যে সেইয়া দাপৰ যুগ দাপৰ যুগত মই কৃষ্ণৰূপে অৱতাৰ হৈ এইখিনি কৰিম আৰু অনুক্ৰমে মই গৈ পেলাই এদিন সেই ষোল্ল হাজাৰ এশ আঠগৰাকী কন্যাক বিবাহ কৰিম বিবাহ কৰি তেওঁলোকৰ লগত গৃহ সংসাৰ পাতিম আৰু গাহস্য লীলাৰে মনুষ্য লীলাৰে মই আচলতে মোৰ ভক্তি মাৰ্গ প্ৰদৰ্শন কৰিম কেনেকৈ ঈশ্বৰক ভক্তি কৰিব লাগে কেনেকৈ স্বামী সেৱা কৰিব লাগে কেনেকৈ সংসাৰ ধৰ্ম পালন কৰিব লাগে কেনেকৈ ঈশ্বৰ সেৱা কৰিব লাগে সম্পূৰ্ণ সাংসাৰিক বৈষয়িক প্ৰাণী এজন যুৱ হিচাপে এজন মনুষ্যৰূপে মই এখন ঘৰ সংসাৰ কেনেকৈ পালন কৰিব লাগে তাৰে দিশ দৰ্শন কৰাম আৰু আচলতে ইয়াৰ মোৰ আদৰ্শ এয়া মোৰ নীতি সেই তত্ব নাৰদে বুজি পালে নাৰদে চালে দেখিলে ইফালে গল এটি সুন্দৰ গৃহ দেৱৰ মন্দিৰ সদৃশ এটি গৃহ তাত এগৰাকী কন্যাৰ লগত ইমান সুন্দৰকৈ কৃষ্ণই মনুষ্যলীলা কৰি সাংসংসাৰ ধৰ্ম পালন কৰিছে একেবাৰে বিভিন্ন ৰূপত আইগৰাকীৰ লগত কথা পাতিছে কেতিয়াবা ক'ৰবাত দেখিছে এগৰাকী আইৰ লগত শৃংগাৰ ৰসত তেওঁ আপ্লুত হৈ আইগৰাকী লগত সান্নিধ্য সুখ লাভ কৰিছে ক'ৰবাত দেখিছে তেওঁ গাহস্য ধৰ্ম নীতি পালন কৰি ধুনীয়াকৈ গা ধুবলৈ গৈছে নিজৰ শৌচাচাৰ পালন কৰিছে ধুনীয়াকৈ গুৰু সেৱা কৰিছে ক'ৰবাত দেখিছে ধুনীয়াকৈ খোৱা বোৱ লাগি আছে জা জলপান খাইছে আইগৰাকীৰ লগত কথা বতৰা কৰিছে ক'ৰবাত দেখিছে ভকতৰ লগত সেৱা ধৰ্ম সম্পৰ্কত আলোচনা কৰি আছে ভকত সেৱা কৰি আছে বিপ্ৰ সেৱা কৰি আছে এনেধৰণে এনেধৰণে নীতিত্ব নৈমিত্তিক বিভিন্ন কৰ্ম কেনেধৰণে কৰিব লাগে সকলোখিনি লীলা ভগৱন্তই কৰিছে য'তেই নাৰত গৈছে তাতেই সেই কৃষ্ণক দেখিছে সকলোতে কৃষ্ণই তেনেধৰণে লীলা কৰি আছে এজন কৃষ্ণ আমি সকলোৱে কওঁ মহাৰাসৰ সেই উদ্ধিতিৰে যে যত গোপী তত কৃষ্ণ গতিকে সেয়া কৃষ্ণৰ যোগ বল মায়াবল সৰ্বব্যাপ্ত কৃষ্ণৰ সেয়া লীলা অলৌকিক লীলা সেই অলৌকিক তত্ব অলৌকিক লীলা এয়া লৌকিক লীলা হিচাপে আমাক কৰি দেখুৱাইছে ভগৱন্তই ভগৱন্তই তেনেধৰণে লীলা কৰিছে আৰু ভগৱন্তৰ মুখেৰে নাৰদে সমস্ত কথা তত্ত্ব যেতিয়া হৃদয়ংগম কৰিছে নাৰদ নিজেই অপমানিত হৈছে নিজেই লজ্জিত হৈছে সঁচাকৈ মোৰ মনত মই এই ভাৱ কিয় আহিব লাগে মই কৃষ্ণ তত্ব এতিয়াও কিবা বুজিবলৈ জানিবলৈ বাকী আছে নেকি কৃষ্ণৰ মুখেৰে কৃষ্ণৰ সেই লীলা দেখি মনুষ্যলীলা দেখি কৃষ্ণৰ সেই জ্ঞান গৰ্ভ কথা শুনি নাৰদে নিজৰ জীৱন ধন্য কৰিছে নিজৰ হয়তো ভুল চিন্তা শুধৰাইছে আৰু ভগৱন্তৰ প্ৰতি ভক্তিত গদ গদ হৈছে ভগৱন্তৰ সেই অপাৰ মহিমা লীলা নাৰদে বসানিছে আৰু সেইধৰণে নাৰদে সমস্ত জগতত ভক্তি ধৰ্ম কৃষ্ণৰ গুণলীলা প্ৰচাৰ কৰি নাৰদে যলৈ মন যায় মুক্তভাৱে সকলোতে বিচৰণ কৰিব কৰি ফুৰিছে কৰিব পৰা ক্ষমতা নাৰদৰ আছে আমি সকলোৱে জানো সেয়াই নাৰদ চৰিত্ৰ সেয়া আমাৰ সকলোৰে আপোন নাৰদ আমি সদায় সেই নাৰদৰ লগত কথা পাতি থাকোঁ ভাগৱতৰ পাতে পাতে আমি নাৰদক লগ পাওঁ ভাওনাৰে নাটকে সকলোতে নাৰদক লগ পাওঁ এইজনে হৈছে আমাৰ নাৰদ আৰু এই নাৰদৰ এই অনুভৱ এই কথা ইয়াতে কৈছে তুমি মহামুনিৰ আহ মূৰ মায়া বিভৱক দেখি বিপৰীত তুমি মহামনিৰ মোহিত হৈ বচিত্ৰ এয়া তেওঁ মন মোহিত হৈছে আচলতে ভাবিছে যে এয়া সঁচাকৈ কি অদ্ভুত কি আচৰিত কি বিপৰীত এয়াই আচলতে নিৰ্গুণ ঈশ্বৰৰ লীলা আৰু মহৰ কৃপাত মোহ গুচিবে তোমাৰ মূৰৰ যশ গুণ যত কৰিবা প্ৰচাৰক রানা গৃহস্তর ধর্ম আসো রম সংখ্যাত সমস্ত দেখি দেখিবা তুমি থাকিয়াত এয়া নিশ্চে নাৰদেহখিনি দেখিছে নিজেই থাকি নিজেই সকলোখিনি একেবাৰে কাষৰ পৰা পৰ্যবেক্ষণ কৰিছে ভগৱন্তৰ লীলা মহাত্ম কেনেকৈ গৃহস্থ ধৰ্ম গৃহশ্ৰম ধৰ্ম পালন কৰিছে গৃহশ্ৰম ধৰ্মসম শ্ৰেষ্ঠ ধৰ্ম নাই নিয়মে সংযমে মাথো থাকিবা সদায় এয়াই গৃহাশ্ৰম ধৰ্ম সংসাৰ পালন ধৰ্ম পালন কৰিব লাগে সতি সন্ততি জন্মও দিব লাগে ধৰ্ম অৰ্থ কাম সকলো লাগে কিন্তু মুখ্য সাধনাও কৰিব লাগিব তাৰ কাৰণে ঈশ্বৰৰ ভক্তি প্ৰথমৰ পৰাই ভক্তি কৰিব লাগিব শিশুকালৰ পৰাই ভক্তি কৰিব লাগিব যুৱা অৱস্থাত ভক্তি কৰিব লাগিব গতিকে আজীৱন ভক্তি সাধনাত নিমগ্ন হব লাগিব গতিকে ভক্তি মাৰ্গত যিসকল থাকে সেইসকলক ঈশ্বৰৰ মায়াই একো কৰিব নোৱাৰে ইস্তিমোহেও একো কৰিব নোৱাৰে গৃহাশ্ৰম ধৰ্মত আমাৰ সেইখিনি কথাও শিকিব লগা আছে কেৱল একান্ত বিষয়ী হৈ নিজৰ কন্যা বা ভাৰ্যাৰ সংগলৈ কেৱল কামাশক্ত হৈ জীৱন পাৰ কৰে আমাৰ গাহস্য ধৰ্ম নহয় আচলতে গাহস্য ধৰ্মৰ আচল কৰ্মই হৈছে ঈশ্বৰ সেৱা গতিকে ঈশ্বৰ সেৱা আমি কৰিব লাগিব সেয়া ভগৱন্তই কৈছে গতিকে শ্ৰৱণে কীৰ্তনে যিটো ভজয় আমাক নাৰী সংগ পায়া মহে নভজিলে মোক অ কিছুমানে নাৰী সংগ পাই বিবাহ পাশত আৱদ্ধ হৈ মোক পাহৰি যায় কিন্তু যিসকলে সদায় শ্ৰৱণ কীৰ্তন কৰি থাকে সেইসকলক নাৰী সংগ দুখে একো কৰিব নোৱাৰে গতিকে শ্ৰৱণে কীৰ্তনে যিটো ভজয় আমাক নাৰী সংগ দুখে সখী কি কৰিব তাকো একো কৰিব নোৱাৰে বিষয় মহে একো কৰিব নোৱাৰে জাগতিক মহ ধন টকা পিছে গাড়ী মটৰ ঐশ্বৰ্য বিভূতিয়ে মুহিব নোৱাৰে যিসকলৰ সদায় ঈশ্বৰৰ প্ৰতি ভক্তি থাকে ঈশ্বৰৰ সেৱা কৰি থাকে ঈশ্বৰৰ গুণানুকীৰ্তন কৰি থাকে সঠং লৈ থাকে গতিকে সেইসকলৰ সংসাৰ ধন্য হয় সেইসকল ঈশ্বৰমুখী হয় গতিকে সেয়া আমাৰ মূল তত্ব মূল কথা আৰু সেইকাৰণে আমি ভাগৱতত পাইছোঁ সকলোৱে বিবাহ কৰিতে প্ৰতি মোৰো অনুমতি ভগৱন্তই কৈছো অনুমতি দিছো বিয়া পাতা কিয় নাপাতিবা সংসাৰ ধৰ্ম পালন কৰিব লাগিব কিন্তু নিৰন্তৰে মোৰ তই ৰাখিবা ভকতি মোৰ ভক্তি মাৰ্গৰ পৰা কিন্তু আঁতৰি নাযাবা যদি মোৰ ভক্তি মাৰ্গৰ পৰা আঁতৰি যায় বিষয় হৈ যোৱা তেতিয়া কিন্তু বিপদ হব সেই অজামিলৰ দৰে যদি আমি গৈ থাকো গৈ থাকো গৈ থাকো আমি নহব তেনেকৈ আমি নিজক শুধৰাব লাগিব বিষয়ৰ মাজৰ পৰা আমি ঈশ্বৰমুখী কৰিব লাগিব গতিকে সেই পুৰঞ্জনৰ নিচিনা হলে নহ'ব আমি নিজক বিষয়ৰ পৰা মুক্ত কৰিব লাগিব যিহেতু নিন্দিহু তাকো নিস্তি নিস্তে শুনিও ক নাৰী সংগ পায়া মোহে নভুজিলে মোক ক ভগৱন্তই কৈছে যে মই তাক নিন্দা কৰোঁ মই তাক বাধা দিওঁ তেনেকুৱা বিবাহক মই বাধা দিওঁ বা তেনেকুৱা বিবাহক মই কেতিয়াও সমৰ্থন নকৰোঁ তেনেকুৱাখন বিবাহ মই নিবিচাৰোঁ কোনখন বিবাহ মই নিবিচাৰোঁ যিখন বিবাহৰ যোগেদি পুৰুষে নাৰী সংগ পাই সম্পূৰ্ণ ঈশ্বৰ বিমুখ হৈ যায় নাৰী সংগ পায়ামোহে নভজিল নভজিলে মোক গতিকে তেনেকুৱাখন বিবাহ মই নিবিচাৰোঁ কিন্তু মই কোনখন বিবাহ বিচাৰোঁ আত্মিক বিবাহ জাগতিক সম্পৰ্কৰ লগত লগে লগে আত্মিক সম্পৰ্ক দুয়ে মাজত যি আত্মিক সম্পৰ্ক আত্মিক সাধনা য'ত থাকিব গতিকে সেইখন বিবাহ আমাৰ সাংসাৰিক বিবাহ আৰু সেইখনহে আচলতে আদৰ্শ বিবাহ গতিকে ভগৱন্তই সেই লীলাখিনি কৰি দেখাইছে ভগৱন্তৰ সেই ৰহস্যলীলাৰ মাজত সেই তত্বখিনি সোমাই আছে সকলোখিনি বিতংভাৱে নাৰদে অনুভৱ কৰিছে কৃষ্ণই দ্বাৰকাৰ পৰা আহি ইয়াৰ অসমৰ তেজপুৰত কেনেধৰণে এই লীলা কৰিছে কি কৰিছে ইয়াক সুন্দৰভাৱে বৰ্ণনা দিয়া হৈছে আমি অসমবাসীও ধন্য হৈছো ভগৱন্তৰ পদধূলা অসমবাসীয়ে কেইবাবাৰো পাইছে আমি সেয়া কাহিনী কথাৰ মাজেদি পাইছোঁ ভগৱন্ত এয়া দাপৰ যুগৰ কৃষ্ণ কৃষ্ণস্থ ভগৱান স্বয়ম তেওঁ পুৰাণ পুৰুষ পুৰাণ সূৰ্য পুৰাণ পুৰুষ কিন্তু আমাৰ বাবে এই প্ৰভু ভগৱন্ত কেৱল পুৰাণ পুৰুষেই নহয় ঐতিহাসিক পুৰুষ ইতিহাসৰ পাতে পাতে এই ভগৱন্তৰ কথা পৰ্বত পাহাৰ নদ নদী সকলোতে ভগৱন্তৰ গুণলীলা বাস্তৱভাৱে ঐতিহাসিকভাৱে ইতিহাসৰ পাতে পাতে বিজড়িত হৈ আছে আমাতকৈ সৌভাগ্যৱান কোন আছে আৰু তাৰে লীলা অনুক্ৰমে এয়া ভগৱন্তই আহি কি কৰিছে অনিৰুদ্ধ কুমাৰক বিবাহ কালত যেতিয়া অনিৰুদ্ধ প্ৰভু ভগৱন্তৰ পুত্ৰ ৰুক্মিনীৰ পুত্ৰ পদ্যুম্ন পদ্যুম্নৰ পুত্ৰ এয়া অনিৰুদ্ধ গতিকে অনিৰুদ্ধৰ লগত তেজপুৰৰ বান ৰজাৰ কন্যা ঊষাৰ বিবাহ হৈছে বিবাহ হ'ব কিয়নো বিবাহ নহ'ব উষাৰ যি কৃষ্ণৰ প্ৰতি ভক্তি একান্ত ভক্তি অনিৰুদ্ধৰ প্ৰতি সেই কৃষ্ণৰ নাতি অনিৰুদ্ধৰ প্ৰতি যি প্ৰেম অনুৰাগ পূৰ্বৰাগ অনুৰাগ আৰু সেই পূৰ্বৰাগ অনুৰাগ গৈ এয়া প্ৰণয়ত অৱতীৰ্ণ হৈছে বিবাহৰ ইতিমধ্যে বিবাহ ৰূপে চিহ্নিত হৈছেগে মিলন হৈছেগে আৰু সেই ৰুক্মিনীক সেই উষাক বিয়া নিদিয়ে কোনে নিদিয়ে পিতৃয়ে নিদিয়ে পিতৃৰ পৰিকল্পনা বেলেগ পিতৃ ৰজা বান ৰজা অসুৰৰ ৰজা কিন্তু সুৰ অসুৰ সকলো ঈশ্বৰৰ অংশ সুৰ অসুৰ দেৱ মনুষ্য সকলো ভগৱন্তই ৰূপ ভগৱন্তৰ দৃষ্টিত সকলো সমান আৰু সেয়া ভগৱন্তই কৃপা কৰিব গতিকে তাৰ লগতে আৰু এটা কথা দেখাইছে ইয়াতে তাৰ মাজতে কি হ'ব যে সেই ৰুক্মীক ৰুক্মী ৰুক্মিনীৰ ইতিমধ্যে বিবাহ হৈছে আৰু সেই ৰুক্মিনীৰ ভাতৃ ৰুক্ষ্মবীৰক বলভতৰ যোগেদি ভগৱন্তই বোধ কৰাইছে সেই কথাটো ইয়াতে উল্লেখ কৰিছে তাৰপিছত উষাহ নামে কন্যা এইগৰাকী অতি সুন্দৰ অতি নিৰূপম অতি ৰূপৱতী অতি গুণৱতী গতিকে অনিৰ্ধ নাতিকৰ ন্যায়বোৰ চুৰ কৰি চুৰি কৰি অৰ্থাৎ অনিৰ্ধ নাতি ভগৱন্তৰ নাতি ভগৱন্তই কৈছে মোৰ নাতি হ'ব অনিৰ্ধ আৰু সেই নাতিলৈ মই চুৰ কৰি লৈ যাম আৰু মই নিম আচলতে কোনে নিব অনিদ্ধই নিব অনিদ্ধই নিব অনিদ্ধ হব পৰিৱেশে চুৰ কৰিবলৈ বাধ্য হব সেয়া গন্ধৰ্ব বিবাহ হব আৰু তাৰ মাজতে গৈ ময়ো প্ৰৱেশ কৰিব লাগিব উশাহক গৃহকৰ পাইয়া বানে টাংক ধৰি যেতিয়া সেই উষাহ আৰু অনিৰ্ধৰ মাজত যেতিয়া গোপনে সংযোগ স্থাপন হব তাৰ খবৰ পোৱাৰ লগে লগে বান ৰজাই সেই অনিৰ্ধক ধৰিব ধৰি পেলাই ধুনীয়াকৈ নাক পাখে বন্দী কৰি থব একে ছোৱালে তোমাৰ আকৌ থৈব বন্দী কৰি বন্দী কৰি থব আৰু কি কৰিব তোমাৰ মুখত নাৰদক কৈ আছে সেই নাৰদ তাৰপিছত কি হব জানা তুমি আহিবা মোৰ ওচৰলৈ তুমি মোক খবৰ দিবলৈ আহিবা আৰু মই তোমাৰ মুখেদি যে মোৰ নাতি অনিদ্ধৰ যে সেই অৱস্থা হৈছে সেই কথা গম পাম তোমাৰ মুখত পাছে টানৱ বাৰ্তা শুনি সমদলে যুঁজিবা কাইবহু আপুনি তেতিয়া আৰু মই ৰৈ নাথাকিম মই সমদল লৈ সকলো যাদৱ বীৰক লৈ মই যুদ্ধ কৰিবলৈ যাম মই নাতিক উদ্ধাৰ কৰিবলৈ যাম মোৰ নাতি আৰু উশাৰ যি মিলন যি আসক্তি যি প্ৰেম সেই প্ৰেমক মই মৰ্যাদা দিম দুয়োৰে বিবাহখন মই স্থায়ী কৰিম গতিকে তাৰ কাৰণে যিসকলে বাধা হৈ থিয় হ'ব দুটাই আত্মাৰ মিলন একান্ত মিলন সঁচা মিলন অকৃত্ৰিম প্ৰেম ভালপোৱা তাত যি বাধা দিব মই তাক বাধা দিম তাক মই নিৰ্জান কৰিম তাকো ৰাখিবাকৈ লাগি হৰে যুঁজীৱন্ত বান ৰজাৰ শিৱৰ উপাস হওক হৰৰ উপাস হওক ৰুদ্ৰৰ উপাস হওক আৰু সেই ৰুদ্ৰ বা হৰক প্ৰাৰ্থনা কৰে সদায় বন্দনা কৰে পূজা কৰে বান ৰজাই গতিকে বান ৰজা হৰৰ শিষ্য গতিকে সেই বান ৰজাক ৰক্ষা কৰিবৰ কাৰণে সহায় কৰিবৰ কাৰণে প্ৰভু হৰ তমগুণে ৰুদ্ৰৰূপে সৃষ্টি সংহাৰ অন্ত সেই হৰ মোৰ শত গুণৰ মোৰ তিনিগুণৰ ৰজ তমগুণৰ অধিকাৰী সেই ৰুদ্ৰ আহি বান ৰজা ৰাজ্যত প্ৰৱেশ কৰিব আৰু মোৰ ব্ৰীজন ব্ৰিজ ব্ৰীজম্ভ হৰে মোহিত হৈ বন্ত কিন্তু মোৰ সৃষ্ট যি হৰ মোৰ যি বিষ্ট হয় এইটো বিজিম্ভন শব্দটোৱে সৃষ্ট বুজায় যাৰ দ্বাৰা সৃষ্টি হোৱা আৰু বিস্তাৰিত বুজায় বহু গতিকে মোৰ প্ৰসাৰিত হৰে মোৰ পৰা নিক্ষেপিত হৰে কি কৰিব সেই হৰক কথা উদ্বক কি কৰিব মোহিত কৰিব মোহিত তেওঁক অচেতন কৰিব তেওঁ পৰাজয় স্বীকাৰ কৰিব হ'বলৈ বাধ্য হব হাজাৰ হাতে হাতে বানে মুকল যুঁজিব তাৰপিছত বানৰ যায় কি কৰিব কাৰণ বান ৰজাইটো যুঁজিবই লাগিব হৰি আৰু হৰৰ মাজত যুদ্ধ হৈ গল প্ৰভু ভগৱন্ত আৰু এই তমগুনী ৰুদ্ৰৰ মাজত যুদ্ধ হৈছে যাক বুৰঞ্জীত হৰিহৰৰ যুদ্ধ নামে জনা যায় বিখ্যাত সেয়া হৰিহৰ যুদ্ধ আৰু তাৰপিছত বানে কি কৰিব হাজাৰখন হাত বানৰ হাজাৰখন হাতেৰে বান্দাই যুঁজিব ভগৱন্তৰ লগত বানে হয় বানে সমে যুদ্ধ মই কৰিব বানৰ লগত মই যুদ্ধ কৰিম বহু যুদ্ধ হব বান কম বিৰ নহয় কম শক্তিশালী নহয় পুৰা যুদ্ধ হব ভয়ানক যুদ্ধ হব আৰু তাৰপিছত কি হব তাৰ ভোজ ছেদৰ ৰংগে কৰিব সমৰে তাৰ মই বাহুবোৰ কাটি পেলাম মই ৰংগ কৰি লীলা কৰি মই যুদ্ধত বান ৰজাৰ বাহু ছেদ কৰিম হস্তবোৰ ছেদ কৰি দিম হেনদৰ্শী ত্ৰুতিমুক কৰিব হৰে হেনদেশী ত্ৰুতিমুক কৰিব হৰে তেতিয়া হৰে মোক ত্ৰুটি কৰিব প্ৰাৰ্থনা কৰিব কাৰণ হৰৰ ভক্ত বান ৰজা নিজৰ ভক্তৰ এই বিপৰ্যয় দেখিলে গতিকে ইষ্টদেৱে অকণমান কান্দিবই ইষ্টদেৱৰ অকণমান অনুকম্পা সৃষ্টি হবই হৃদয় পুৰিবই গতিকে হৰে ত্ৰুতি কৰিব ভগৱন্তক কি ত্ৰুটি কৰিব যে বান ৰজাক প্ৰাণ দিয়া প্ৰাণ ভিক্ষা দিয়া তুমি কৃপা কৰা টানৰ তুটি শুনি তুষ্ট হুইয়া অতিশয় চাৰি হাতৰ ৰাখি দিব বানকো নিৰ্ভয় গতিকে সেই সৰজ তুতি শুনি প্ৰাৰ্থনা শুনি মই সন্তুষ্ট হ'ম আৰু সন্তুষ্ট হৈ হাজাৰখন হাতৰ চাৰিখন হাত মই দান দিম চাৰিখন হাত ৰাখি দিম আৰু বানক মই অভয় দান দিম নিৰ্ভয় দিলোঁ প্ৰাণদান দিলো প্ৰাণদান দিম এয়া হৈছে ভগৱন্তৰ সৃষ্টি ৰস আদিতে ভগৱন্তৰ সেই পৰিকল্পনা যুগত কেনেকৈ গৈ ভগৱন্তে কি অৱতাৰ লৈ কি কি লীলা কৰিব লীলা অৱতাৰৰ কথা আৰু ভগৱন্তই কি বুলি কৈছে দিবে কন্যা সমে কোমাৰক বাজৰি গতিকে তাৰপিছত কি হব এটা শান্ত পৰিৱেশ আহিব শান্ত ৰসে বিৰাজ কৰিব আৰু কুমাৰক অৰ্থাৎ অনিৰ্ধক মোক গতাই দিব লগতে কন্যাগৰাকী দিব উষাকো দিব অৰ্থাৎ উষাৰ অনিৰ্ধৰ মাজত বিবাহ হ'ব বৰক কন্যা লৈ আহিব আপুনি নগৰী আৰু মই নিজৰ নগৰলৈ মই দ্বাৰকালৈ মই বৰ কন্যা দুয়োকে লৈ মোৰ পুৱা বোৱাৰী আৰু মোৰ নাতি বোৱাৰী আৰু নাতি দুয়োকে লৈ মই ধুনীয়াকৈ ঘূৰি আহিম এইখিনি কথা সুন্দৰকৈ ইয়াতে প্ৰকাশ কৰা হৈছে কৃষ্টন এৰা ষোৰশ হাজাৰ দিব্য গৃহতঃ আমাৰ মনুষ্যৰ দেখাই লিলা কৰিব মোক মহিষী কলে বৰ্ণাই বেক মূৰ গুণ চিত্ৰ উত্ৰলে আৰু এই পূৰ্বৰ কথাখিনি ইয়াতে আহিছে সেই ষোল্লশ হাজাৰ বুলি ইয়াতে কৈছে দিব্য গৃহ মই নিৰ্মাণ কৰিম দ্বাৰকাত আৰু নিৰ্মাণ কৰি কৰা সেই গৃহত মই মনুষ্য লীলা দেখাই সেই যে কন্যাসকলৰ লগত বিবাহ পাশত আৱদ্ধ হম ঘৰে ঘৰে মই কন্যাৰ লগত থাকি গাহস্য ধৰ্ম পালন কৰি দেখুৱাম আৰু প্ৰত্যেকগৰাকী কন্যাই ভাবিব যে এয়া মোৰ কৃষ্ণ মোৰ সাধনাৰ বস্তু এয়া পৰম পদ কৃষ্ণ মোৰ লগত সহবাস কৰিছে গৃহবাস কৰিছে মোৰ স্বামী হৈছে কৃষ্ণক মই নেদেখিলে থাকিব নোৱাৰো কৃষ্ণ মোৰ স্বামী কৃষ্ণ মোৰ পৰম গতিদাতা কৃষ্ণ মোৰ মন কৃষ্ণ মোৰ প্ৰাণ কৃষ্ণ মোৰ হিয়াৰ আমঠু সেই কৃষ্ণক অতি গভীৰ ভাৱে প্ৰেম ভাল পোৱাৰে নিজৰ হৃদয়ত স্থাপন কৰি একান্তই কি কৰিব সেই কন্যাসকলে গৃহবাসত লিপ্ত হব আৰু অকনমান সময় যদি মই আঁতৰি যাওঁ মোক নেদেখে সেই কৈ সকলৰ যে কি কান্দোন কি বিষাদ তেওঁলোক উত্ত্ৰাৱল হৈ যায় তেওঁলোকৰ মন চিত্ৰ যে ধৈৰ্য ধৰিব নোৱাৰা হৈ যায় কাৰণ মোক নেদেখিলে তেওঁলোকৰ কোনো থাকিব নোৱাৰে এয়া হৈছে ভগৱন্তৰ লীলা ভগৱন্তৰ ভক্তৰ প্ৰতি কৰা দয়া কৃপা যি যেনেকৈ বিচাৰে ভগৱন্তই তেনেধৰণে ভকতক কৃপা কৰে আমি আগেয়ো সেয়া পাই আহিছো গুপ্তসকলৰ কথা সেয়া পাইছো আৰু সেয়া পুজি কুবুজি ত্ৰিৱক্কা হুৰিন্ধিৰ কথা কাহিনী পাইছো এই